নমস্কার স্টুডিওত মই প্রিয়াঙ্কা সদৰখন বেচৰকাৰী দিবা নৈক বাস চালক খন্ধাৰ সংবাদমেল ৰাজ্যৰ চৰকাৰৰ নতুন কোভিড এছঅপিৰ বিৰোধিতা হিগ্ৰা আন্তজিলা যাতায়াতৰ নিষেধাজ্ঞা বাতিলৰ দাবী জনায়েছে নাখায় মৰাতকৈ কৰোনা হয় মৰিম বুলি দাবী জনায়েছে মাস্ক নিপিন্ধাকৈ সংবাদমেল পাতি প্ৰতিবাদ কৰিছে বাস চালকসকলে দূৰণিবতীয়া বাছৰ চলাচলৰ অনুমতি দিয়াৰ দাবী ৰেলত ঠেলা হেঁচাতকৈ মানুহে যাত্ৰা কৰি আছে কিন্তু বাছৰ ক্ষেত্ৰতে নিষেধাজ্ঞা কিয় কোভিড প্ৰটকল নমনাকৈ বহিৰাজ্যৰ পৰা বাছ অহাৰ অভিযোগ বাস আস্থান আৰু বাস ৰখা ঠাইসমূহত কোভিড পৰীক্ষাৰ ব্যৱস্থা কৰাৰ আহ্বান জনায়েছে অসমত প্ৰায় 1500 দূৰণিবতীয়া বাস আছে আৰু এই বাসসমূহত কৰ্মৰত 6000 লোক আছে এইসকলৰ মুখলৈ চাই বাস চলাৰ অনুমতি দিবলৈ আহ্বান জনায়েছে 50% যাত্ৰীৰ বাস চলাচল কৰিবলৈ ৰাজি আছে বাস চালক সন্থা চালক মানে চালক চালক মানে এটাই জাতি মই বুজি নাপালো ইমান দক্ষ এজন মন্ত্ৰী আমাৰ নিচিনা এটা জাতি যিটো জাতিয়ে আমাৰ সমাজক ইমান উল্লেখযোগ্য এক বৰঙণি যোগাই আহিছে হাজাৰ হাজাৰ মানুহক আমি ইমূৰৰ পৰা সিমূৰত ৰাতিৰ ভিতৰত আমি পুৱাই দিওঁ তাকে শু হৈ কোনো ধৰণৰ কষ্ট নিদিয়াকৈ আমাক কেনেকৈ পাহৰি গ'লে সেইসমূহ মই বুজি পাইছোঁ ছাৰ আকৌবাৰ ক'ব বিচাৰিছোঁ এই চালক নামৰ এটা জাতি আছে অসমত বাস কৰে এই চালকসকলৰ কোনো নাই আমাৰ ঘৰত ল'ৰা ছোৱালী আছে আমাৰ ঘৰত পৰিয়াল আছে আমি কিনি খাওঁ আমি ঘৰৰ ভাড়া দিওঁ কাৰেণ্টৰ বিল আমাৰ ফ্ৰী নহয় কাৰেণ্টৰ বিল আমি দিব লাগে ল'ৰা ছোৱালীৰ টিউশ্যনৰ ফিজ আমাৰ ফ্ৰী নহয় আমি দিব লাগে ক'ৰ পৰা দিম এজন মালিকক কিমান পইচা খুজিম লাখ লাখ টকা ইঞ্চুৰেঞ্চত দিব লাগে বাছৰ লাখ লাখ টকা ইনষ্টলমেণ্টত দিব লাগে সেই মালিকজনক আৰু আমি কিমান জোৰ দিম এবাৰ আপোনালোকে চাওক যে কেনেকৈ জীয়াই দিম কালি যেতিয়া এছ অপিখন ওলাইছিলে খুব উগ্ৰ হৈ পৰিছিলোঁ ভিতৰত থকা উমি উমি জ্বলি থকা জোৰ কৰা হাতেৰে দপদপাই জ্বলি উঠিছিল তেতিয়া যি টি কৈ দিছিলোঁ মুখেৰে তাৰ কাৰণে মই ক্ষমা প্ৰাৰ্থী আমি তেনেকুৱা কৰিব নালাগিছিল বহুত ড্ৰাইভাৰে ইয়াক অকণমান উগ্ৰমূৰ্তি ধাৰণ কৰিছিল তাৰ বাবে মই ক্ষমা কৰিছোঁ আমি মাস্ক পিন্ধাই এৰি দিছোঁ এতিয়া হয়তো মোক মাৰি দিব কিবা কৰিব মই নাজানো কিন্তু কৰোণা হৈ মৰিবলৈ মই বিচাৰিছোঁ মই মোৰ ল'ৰা ছোৱালীকেইটা ভোকত থকাটো মই চাবলৈ নাই নোৱাৰিছোঁ আৰু প্ৰতিজন মানুহে মোৰ কথাৰ লগত একেটাই মোক ঘৰলৈ উভতি যাবলৈ লাজ লাগিছে আমি ভাবিছোঁ মাস্ক নিপিন্ধো ক'ৰবাত যদি ক'ভিড পেচেণ্ট আছে আমি দুজনমান আমাৰ মাজত এৰি দিয়ক আমাৰো ক'ভিড হওক আমিও ইয়াত মৰি যাওঁ এবাৰ আপুনি এবাৰ আমালৈ চাওক নহ'লে কিবা এটা কৰক আই এছ বি টিত আমি ক'ভিড প্ৰট'কল ভাঙি এনেকৈ আছোঁ আমাৰ ওপৰত একশ্যন লওক আগত আৰ্মি ৰাখি দিয়ক আমাক গুলি কৰি মাৰি দিয়ক তাৰপিছত পৰিয়ালটো যি হয় আমি মৰি যোৱাৰ পিছত একো গম নাপাম এই দুখ কষ্টৰ পৰা অৱসান দিয়ক আমাক বহুত হ'ল আৰু বহুত হ'ল বহুত সহ্য কৰিলোঁ মই লিখা মেলা কৰা মানুহ মই কেতিয়াও ভবা নাছিলোঁ মই এনেকৈ কেমেৰাৰ আগত মই ভাষণ দিম মোৰ দুখ লাগিছে আজি এই মানুহখিনি এবাৰ মুখলৈ চাওক আপুনি যদি অন্তৰ আছে এবাৰ আমাৰ চকুলৈ আপোনাৰ অন্তৰ চুব মই সেইটো জানো কিন্তু চকু কিয় দিয়া নাই মই বুজি পোৱা নাই আমি অকল ভোট দিবলৈ যাওঁ আৰু আমাৰ পৃথিৱীত কাৰো লগত কাম নাই আমি যি সময়ত শুওঁ সেই সময়ত আপোনালোক হাৰে থাকে আৰু আমি যি সময়ত হাৰে থাকোঁ সেই সময়ত আপোনালোক হৈ থাকে সেইকাৰণে আমাৰ পৃথিৱীখনেই বেলেগ আমাক এই দিনৰ পৃথিৱীলৈ টানি নানিব এই জঞ্জাল এই আমি আন্দোলন কৰিবলৈ নাই আমাৰ আমাৰ কোনো বিদ্ৰোহ কৰিবলৈ নাই কিন্তু যেতিয়া পেটৰ কথা আহে ল'ৰা ছোৱালীৰ কথা আহে পৰিয়ালৰ কথা আহে তেতিয়া আমাৰ হাতত উপায় নাইকিয়া হৈ যায় মই কোনোদিন ভবা নাছিলোঁ মই আহি জীৱনত কোনোবা এদিন এনেকুৱাকৈ আপোনালোকক আহ্বান কৰিব লাগিব যে এবাৰ চকু মেলি চাওক আপোনাৰ অধীনত থকা এই চালক নামৰ জাতিটোৱে আপোনাৰ মুখলৈ চাই ৰৈ আছে